সকল সেইটা মানে মই যাই আছো মানে টাউনত, টাউনত মানে লগ এটা মোবাইল দিয়া আছে, চ' এতিয়া ঠিক কৰিব যাই আছো। আৰু এইটো হ'ল মোবাইল এই লাভা, চ' এইফালে টাচ প্লেখন মানে বেয়া আছে, চ' এতিয়া মই টাউনত যাই আছো মানে চাইকেল টাইকেল লৈ যাম, আৰু এইফালে চাইকেল, চ' চাইকেল লৈ যাম তেতিয়া ব্লগ যিহেতু আৰম্ভ কৰোঁ। চ' গাইছ এতিয়া মই আহি আহি পালোঁ দিয়ক মানে টাউন, এতিয়া ফাইনেলি আহি আহি পাই গ'লো মানে কল্পনা মোবাইল শ্বপিং দোকানত। আৰু ইফালে দাদাজন আছে, দাদা এই মোবাইল এটা ঠিক কৰিব লগা আছিলে, চ' এইটো মোবাইলে মই ঠিক কৰিম মানে মোৰ লগৰ বাৰু বেদাই কাহুল দি থাকে মানে কি এই লাভা মোবাইল বাৰু এই মানে এটা কলা চিন এটা বহিছে মানে কলা চিন আৰু ওপৰৰ পৰা মানে পাছ কৰা লাগে মানে, চ' এতিয়া মোবাইল ঠিক কৰিব দিলোঁ। কিমান দাম পৰিব? অলপ হৈ যাব, চ' এতিয়া একদম অলপ কমাই ল'বি আৰু কৰি দিবি, কেইদিনা আহিব লাগিব মই এনেই এতিয়া এতিয়া আহি যাব ন, আধা ঘণ্টাৰ পিছত, আধা ঘণ্টাৰ পিছত আহিলে হ'ব আৰু এতিয়া মানে মই ডাকচুকীত যাম, ডাকচুকীত যাই কিনে কেনেকুৱা কেনেকুৱা খবৰ, বঢ়িয়া খবৰ, চবৰে খবৰ ভাল। আৰু মই ভিডিঅ'গিলা পঠিয়াই আছোঁ আপোনাৰ, আপোনালোকে চাই আছে নাই, আৰু যোনজনে চাওঁ নাই চ' চাবি আকৌ, চ' এতিয়া মই যাম ডাকচুকীত। চ' গাইছ এতিয়া ওলালোঁ যাবলৈ কাৰণে ডাকচুকীত, চ' একদম মানে বুদ্ধ যাম মানে একদম টাউনত মানে সোমাই দিছোঁ চাইকেল টাইকেল একদম মানে এতিয়া যাই আছোঁ আৰু ডাকচুকী পুৰা মামীহঁতৰ ঘৰত যাম মানে এতিয়া, চ' একদম মানে বুদ্ধ ভিৰ মানে গাড়ীয়ে গাড়ী এতিয়া ফাইনেলি আহি আহি পাই গ'লোঁ মানে মেলাপাৰা, আৰু মেলাপাৰা এইটো তেল ডিপু পাইছোঁ আহি এইটো তেল ডিপু, আৰু এতিয়া আমি যাই আছোঁ ডাকচুকীত। এতিয়া ফাইনেলি আহি আহি পাই গ'লোঁ মানে ডাকচুকী, ডাকচুকী এইবিলাক একদম মানে কলগাছ ইফালে, চ' এতিয়া মামীহঁতৰ ঘৰ পাম আহি আৰু অলপমান আগত আছে, চ' এতিয়া মই যাই আছোঁ ডাকচুকীত, ডাকচুকী পালোঁৱে আহি গাইছ একেলগে আহি আহি পাই গ'লোঁ মানে মামীহঁতৰ ঘৰ, আৰু অলপমান আগত আছে, অলপমান যাব আগত যাব লাগিব, চ' আইতাৰ ঘৰত সোমাম, সোমাই কিনে মই যাম আৰু অলপমান দেৰিকৈ, চ' আহি আহি পালোঁ দিয়ক আইতাহঁতৰ ঘৰ। মোৰ এইখন মানে মামীহঁতৰ ঘৰ আৰু মোৰ আইতা হ'ব বাৰু, চ' এতিয়া মই আইতাৰ ঘৰ আহি পাই গ'লোঁ, চেনিকৈ আহি আহি পাই গ'লোঁ যে মানে মামীহঁতৰ ঘৰ আৰু এইখনে হ'ল ঘৰ ভিতৰত যাম মানে, এতিয়া কি সৰু ৰাস্তা দেখিছেই নাই, ইমানে মানে সৰু ৰাস্তা, চ' এতিয়া সোমাই যাম ভিতৰত চাইকেল টাইকেল মানে নুসুমোৱাইয়ে, চ' এতিয়া সোমাইছোঁ ইফালে এইটো আইতাৰ ঘৰ, আহি আহি পাই গ'লোঁ দিয়ক আইতাৰ ঘৰ। চ' ৰাইজসকল সেইফালে একদম চাহ তাহ দিলে খাবলৈ, এইফালে বেছি মানে এইফালে পানী চানি দিছে, চ' এতিয়া চাহটো খাই কিনে দেখাম আৰু আপোনালোকক মানে মাছৰ ফিচাৰীখন মিণ্টু মামাই দেখাব, চ' মিণ্টু মামা বাই ভিতৰত আছে বাৰু, ভিতৰত মানে বাহিৰত আছে, চ' খাই কিনে খাই লৈ একদম দেখাওঁ, সেইকাৰণে মানে ৰিচি তৰকাৰী দিছে একদম মানে বহুত বস্তু দিছে মানে একদম ৰিচি তৰকাৰী দিছোঁ মানে চাওঁ। চ' গাইছ এনেদৰে ফাইনেলি মই চাহটা খাই উঠিলোঁ দিয়ক, একদম একদম চাহটা খাই উঠিলোঁ, চ' এতিয়া আপোনালোকক মাছৰ ফিচাৰীখন দেখাওঁ, এইফালে মিণ্টু মামা আছে, মিণ্টু মামাই এতিয়া মাছৰ ফিচাৰীখন দেখাব, তেন্তে বলক নে কি কোৱা, চ' এইখনে হ'ল মাছৰ ফিচাৰী, চ' এইফালে আইতা আছে, আইতা ভিতৰত সোমাই যাম আৰু এনেদৰে এতিয়া এইখনে হ'ল ফিচাৰী আৰু এইফালে আইতা আছে, চ' এনেদৰে সোমালোঁ কিন্তু আমাৰ হাই আছে দিয়া ভালে, চ' এইখনে হ'ল ফিচাৰী আৰু এইফালে কিন্তু আমাৰ কেনেকুৱা ফিচাৰী কেনেকুৱা কাম চলি আছে, এতিয়াতো বিক্ৰী কৰি থকা আছে, বিক্ৰী কৰি আছোঁ মোটামুটি এসপ্তাহ হৈ গ'ল, অলৰেডি মই কাৱৈ মাছ বিক্ৰী কৰিলোঁ কমচে কম 150-200 কেজিমান বিক্ৰী কৰিলোঁ আৰু, বাকী এতিয়া শিঙি মাছ বিক্ৰী কৰি আছোঁ, এতিয়ালৈকে 30 কেজি শিঙি মাছ বিক্ৰী কৰিলোঁ আৰু নেক্সট বিক্ৰী কৰিম, চ' এনেকৈ আৰু লাগি আছে এইফালে, এনে অলপ মাছ কমান লাগিছে, মাছ কমিছে বাৰু নিশ্চয় মানে আমাৰ কাৱৈ মাছখিনি বিক্ৰী হৈ গ'ল, কাৱৈ মাছ আৰু নেক্সট শিঙি মাছ এতিয়া বিক্ৰী কৰি আছে, ত' সেইকাৰণে মাছ কমিছে, এইটো টেংকত আমাৰ এতিয়া কাৱৈ মাছ আছে, এইটো পোৱালি কাৱৈ মাছ, ইয়াত বিক্ৰী কৰি থকা সেইটো টেংকৰ পৰা
দেখাম আজি কেনেকুৱা মাছ কিমান আছে। এইটো টেংকত মাছ আছে অলরেডি বিকাশ হোৱা নাই, মানে 3 নম্বৰ টেংকত। আৰু 4 নম্বৰ টেংকত মোৰ বুদাৰ মাছ আছে, যিখিনি মানে মই এবাৰ ব্ৰিডিং কৰিম আৰু সেই বুদাৰ মাছখিনি আছে। একদম মাছ গিলা অলপমান এৰি দিলা মানে এতিয়া কিমান দাম হৈছে মাছৰ? 400 টকা ন হোলচেল দেই, 600 টকা কেজি যায় আছে। মানে দেখিয়ে মানে কিবা ভাল লাগিছে মানে একদম কি কম আৰু। এতিয়া মই যাই আছো পথাৰত, আৰু এইফালে মিন্তি আমাৰ মোক লৈ যাব পথাৰত দেখি। আপোনালোকক দেখাম অলপমান, এইফালে ৰাহুল আছে। ৰাহুল কেনেকুৱা খবৰ? ৰাহুলে মানে অলপমান লাজ কৰিছে মানে, একদম মানে পথাৰত যাই আছো এতিয়া মই একদম এৰিলা এৰিলা চাওক চৌকাই। এতিয়া আপোনালোকক মই কেঁচু হাত দেখাম, মানে মিন্তি আমাৰ আছে, মিন্তি আমাৰ এইফালে মিন্তি আমাৰ আছে, মিন্তি আমাৰ এতিয়া কেঁচু হাত দেখাব। যুৱৰাজ, এইটো মানে কি হৈছে, কেঁচু সাৰ, ফাৰ্মি কম্প'ষ্ট বুলি কয়। তো আজিকালি যিটো উদ্যান হৈছে, আমি যিটো শাক পাচলি খাওঁ সেইবিলাকত শ্ল' পয়জন থকা বুলি কোৱা হয়, মানে ৰাসায়নিক সাৰ বহুত প্ৰয়োগ কৰা হয়। তো সেই ৰাসায়নিক যিটো সাৰ প্ৰয়োগ কৰা হয় তাৰ পৰা আমাৰ বহুত ক্ষতি হয়। তো সেইকাৰণে আমি এইটো কেঁচু সাৰ, ফাৰ্মি কম্প'ষ্ট, এইটো মানে আমাক চৰকাৰে এটা বেডশ্বীট দিছে। তো ইয়াত আৱৰ্জনাখিনি থোৱা হয়, সেই আৱৰ্জনাখিনিক ওপৰত যেতিয়া পচিব তাতে কেঁচু আহিব বা কেঁচু দিয়াও হ'ব আৰ্টিফিচিয়েলি। সেই কেঁচুখিনিয়ে যিটো খাই লাষ্টত মল সৃষ্টি হ'ব, সেই মলখিনিক আমি এটা প্ৰচেছৰ মাজেৰে বা এটা চালনীৰে চালি বা সেনেকৈ কৰি সেইখিনি আমি খেতিত দিয়া হয়। খেতিত দিলে খেতিৰ উৎপাদন বাঢ়িব, ভাল সাৰ এটা হয়। তো সেনেকৈ আমি এটা শ্ল' পয়জনৰ বিৰুদ্ধে কাম কৰি আছোঁ। এতিয়া আপোনালোকক পথাৰখন দেখাম, কেঁচু সাৰখন দেখালোঁ, এতিয়া আমি যাইছোঁ পথাৰত। এতিয়া এইটো কি বুলি কয়? এইটো ভাৰ্মি কম্প'ষ্ট। ভাৰ্মি ভাৰ্মি কম্প'ষ্ট ভাৰ্মি কম্প'ষ্ট চ' এতিয়া হ'ল ফাৰ্মিং কম্প'ষ্ট, আৰু ইয়াতে মানে খেতি বাতি কৰা হয়। চ' এতিয়া আমি যাই আছোঁ মানে পথাৰত দেখি, এনেই মানে অলপ ফুৰিব আহিলোঁ মানে। একদম আহিছোঁ চ' ৰাইজসকল, এতিয়া মই ঘৰত যাবলৈ ওলাইছোঁ মানে, এইফালে মিন্তিও মা আছে, মিন্তিও মা মই যাব বিচাৰিছোঁ। তুমি মাছৰ ব্ৰিডিঙৰ টাইমত আহিবা, আমি ব্ৰিডিং দেখাম বঢ়িয়াকৈ। কেলৈ আহিবা বাৰু? চ' তেনেকৈ ভিডিঅ'টো এইখিনিতে কৰিম, আৰু এক ঠাইত মানে যাব লাগিব, গমেই পাইছে ক'ত যাম মানে, মোবাইলটো আনিব যাব লাগিব। চ' ভিডিঅ'টো যদি চাই তেতিয়াহ'লে অলপ ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপায়। ভিডিঅ'টো আজি বা কালি বনাই দিম, চ' ইউটিউবত যাই চালেই হ'ল।